नमस्कार मैं सान्वना आपल आटे स्वागत जाना বহুতৰে আমাৰ মহিলা আৰু ছোৱালীসকলক বিশেষকৈ এইটো প্ৰব্লেম কেতিয়াবা কেতিয়াবা কৈ থকা দেখা পাওঁ যে তেওঁলোকৰ পিৰিয়ডছ দুদিন তিনিদিন সাত দিন বা কেতিয়াবা এমাহ ডেৰমাহলৈকে পিছুৱাই যায়। তাৰ চাওক মেইন কাৰণ হৈছে হয়তো তেওঁ বডিত তেওঁ নজনাকৈ পি চি অ' ডি হৈ আছে। পি চি অ' ডি বিষয়ে মই আগতে কৈছোঁ আৰু লিখিছোঁ, তো এই বিষয়ে মই পিছত আকৌ ডিটেইলছত ক'ম। বাট এবিধ সাধাৰণ চাহ এবিধ যোনবিধ খাই আপোনালোকে আচলতে আপোনালোকৰ যিটো পিৰিয়ডছ অহা নাই দুদিন সাতদিন বা এমাহ ডেৰমাহৰ পিছুৱাই গৈছে, সেইটো অতি সোনকালে আপোনালোকে আনিব পাৰে। আৰু বস্তু যিখিনি মই ইউজ কৰিছোঁ সেই আটাইখিনি আপোনালোকৰ ঘৰত থাকে, পাকঘৰত থকা বস্তুৱে, আৰু এইটো ফোন প্ৰুফ হয়, মই কোৱা বুলি নহয়। আপোনালোকে যদি গুগলতো মই দিয়া প্ৰত্যেকটো বস্তুৱে যদি আপোনালোকে চেক কৰে যে সেই প্ৰত্যেকটোৰে এটা নহয় এটা কিবা আপোনাৰ হেৰিৰ লগত কাম এটা আছে, ই গুড ৰিজাল্ট দিয়ে। সেইকাৰণে মই আপোনালোকক এইটো দেখুৱাব বিচাৰিছোঁ। চ' এইটো চাহটো বনাই চাওক আৰু যেতিয়া আপোনালোকে খাব গুড ৰিজাল্ট পাব। আৰু মই ইয়াতে কওঁ মই কি দিছোঁ। মই ইয়াতে দিছোঁ দানচেনি, আদা আৰু চফগুটি। কেনেকৈ দিছোঁ কি সেইটো কাৰণে আপোনালোকে ভিডিঅ'টো চাওক। আৰু এটা কথা, এই চাহকাপ দিনটোত এবাৰেই খাব, আবেলি পাঁচটা বজাৰ ভিতৰত খাই ল'ব। গুড ৰিজাল্ট দিব বুলিয়ে ঘনাই ঘনাই যদি এইদিনতে খায় তেতিয়াহ'লে এইটো আপোনাৰ ভালতকৈ বেয়াহে হ'ব পাৰে। চ' চাই লওক, এদিনকৈ খাই হয়তো তিনি চাৰিদিনৰ ভিতৰতে আপোনালোকে সুফল পাব। আমাক লাগিব প্ৰথমতে এটুকুৰ আটা, এইখিনিমান চাইজৰ হ'লে হ'ল। ডালচেনি এটা বা দুটা টুকুৰা এনেকুৱা, আৰু কেইটামান চফগুটি, এইখিনি খুব ইম্পৰ্টেণ্ট বস্তু। এয়া চচপেনত পানী লৈছোঁ একাপ। তাত এতিয়া মই আটাখিনি দি দিম, ডালচেনি আৰু চফগুটি দি দিম। চ' ফাইনেলি চাহ ৰেডি হৈ গ'ল আৰু এতিয়া ইয়াক খাম। চাওক মই সম্পূৰ্ণ একাপ লৈছিলোঁ পানী, আৰু ইয়াক উতলাই উতলাই আধা কৰি লৈছোঁ। সেইখিনি সময় উতলাব লাগে, আৰু যেতিয়া আপোনাৰ চাহ আধা হ'ব তাৰপিছত আপোনালোকে ঢাকোন দি দুমিনিটৰ কাৰণে ৰাখি দিব, তাৰপিছত আপোনালোকে বাকী ল'ব। আৰু মই এতিয়া আচলতে চাহখিনি আধা কাপলৈকে হৈ গ'ল, তো এইখিনি মই এতিয়া খাম। তো আপোনালোকেও বনাই চাব, আৰু আপোনালোকে নিশ্চয় ডেফিনেটলি অতি সোনকালে গুড ৰিজাল্ট এটা পাব, আৰু যেতিয়া ৰিজাল্ট পাব মোক জনাব। তো আজিলৈকে আহিছোঁ, বাই বাই।